সুপ্রভাত প্রিয় শ্রোতা দর্শকসকল, পোনপ্রথমে দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি অসমীয়াৰ 1943 শকাব্দৰ কাতি মাহৰ 5 তাৰিখ শনিবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ অক্টোবৰ মাহৰ 23 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ তৃতীয়া তিথি, ৰাতি 12:27 চলি থাকিব। আজি নক্ষত্ৰ হৈছে কৃত্তিকা নক্ষত্ৰ, ৰাতি 8:46 চলি থাকিব। আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা 5:29:44 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:45:23। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বিষ ৰাশি, শূদ্ৰবৰ্ণ মতান্তৰে বৈশ্যবৰ্ণ হ'ব, দেৱাৰী কণ হ'ব মেঘৰ অস্তি, মাহেন্দ্ৰ যোগ হ'ব, অস্তোত্তৰী মতে ৰবিৰ দশা লাভ কৰিব আৰু বেংকোত্তৰী মতেও ৰবিৰ দশাই লাভ কৰিব। কিন্তু ৰাতি 8:46 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে মনুষ্য গণ হ'ব সাপৰ অস্তি আৰু বেংকোত্তৰী মতে চন্দ্ৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া পতিহিতা যোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 8:16 পৰা 9:41 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে যিকোনো শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। আজি দেশখন থাকিব পূব দিশত, গতিকে পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি যাবলগীয়া হয় তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপুনি সেই যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰিব আৰু কমেণ্ট বক্সত আপোনালোকৰ মনৰ কথা জনাবলৈ একেবাৰে নাপাহৰিব। প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেঘৰাশি ব্যক্তিসকলৰ আজি উত্তম বস্ত্ৰ লাভৰ যোগ দেখা পোৱা গৈছে। গতিকে ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা হয়তো আজি এই মেঘৰাশি ব্যক্তিসকলে উত্তম বস্ত্ৰ লাভ কৰিব পাৰে। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকল আজি অকণমান চকুৰ যত্ন ৰখাৰ চেষ্টা কৰিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কঠিন পৰিস্থিতিটো এওঁলোকে আজি অতি সোনকালে কামসমূহ কৰিব পাৰিব। গতিকে আপোনাৰ সন্মুখত যদিও বাধাও আহে তেতিয়াহ'লে আপুনি সেই বাধাও আজি আঁতৰ কৰি আগবঢ়া দেখা যাব সকলো ক্ষেত্ৰতে। অৱশ্যে আজি এই ৰাশিৰ ব্যক্তিসকলে ধনো উপাৰ্জন কৰিব পাৰিব। আপুনি আজি পৰ্যাপ্ত পৰিমাণৰ ধন উপাৰ্জন কৰিব পাৰিব, যাৰ বাবে আপোনাৰ হাতত আজি পৰ্যাপ্ত ধনো থকা দেখা যাব। আজি অন্য ব্যক্তিয়েও আপোনাৰ পিনে আজি কিছু আকৰ্ষিত হৈ পৰা দেখা যাব। আজি নতুন বন্ধু বনোৱাৰ সুবিধাও হয়তো লাভ কৰিব পাৰে এই মেষ ৰাশিৰ ব্যক্তিসকলে আজি বিশেষভাৱে। আজি আৰু এই ৰাশিৰ ব্যক্তিসকলে নিজৰ বহুমূলীয়া সময় হয়তো অবাবত কিছু নষ্ট কৰিব পাৰে। গতিকে অকণমান সময়ৰ সদব্যৱহাৰ কৰাৰ চেষ্টা কৰিব, কিয়নো অদৰকাৰী কামত আজি অধিক সময় পাৰ কৰা দেখা যাব। আৰু এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে আজি ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো পৰিকল্পনা কৰিব পাৰে। হয়তো এওঁলোকে আজি সন্ধিয়াৰ সময়লৈ ক'ৰবালৈ ফুৰিব যাব বিচাৰিব পাৰে। আজি নিজৰ অকণমান খং নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক, কিয়নো আপোনাৰ খঙে হয়তো আপোনাৰ কিছু আজি ক্ষতি কৰিব পাৰে। গতিকে যিমান পাৰে নিজৰ খং নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু শুভয় দেখা পোৱা গৈছে। তেওঁলোকৰ বিগত দিনকেইটাৰ তুলনাত আজি পঢ়া শুনাত কিছু মন বহিব। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মেষৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। বৃষৰাশি ব্যক্তিসকলৰ আজি সৰু সুৰা ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে, কিন্তু পাৰিলে আজি স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব, নহ'লে হয়তো অকণমান শাৰীৰিকভাৱে দুৰ্বল যেন অনুভৱ কৰিব পাৰে। আজি ভাতৃ ভগ্নীৰ সহায়ত আপোনাৰ ধন লাভৰ কিছু যোগ দেখা পোৱা গৈছে। গতিকে আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলে আৰ্থিকভাৱে কিছু সবল হ'ব পাৰিব, বিশেষকৈ ভাতৃ ভগ্নীৰ সহায়ত। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলৰ যদি কোনো বেয়া পৰিস্থিতিও আহে তেতিয়াহ'লেও আপুনি অতি সোনকালে আজি সেই পৰিস্থিতিৰ ফালৰ পৰা ওলাই আহিব পাৰিব। গতিকে বিশেষ কোনো চিন্তা কৰাৰ আৱশ্যকতা নাই, দিনটো আজি আপোনাৰ খুব সুন্দৰ হৈ পৰা দেখা যাব। কিন্তু এই ৰাশিৰ যিসকল শিশু আছে তেওঁলোকে হয়তো ভাল কথা শিকাৰ সুবিধা লাভ কৰিব পাৰে। অৱশ্যে আজি এই ৰাশিৰ ব্যক্তিসকলে আনৰ পৰা মৰম চেনেহ লাভ কৰিব, অন্য ব্যক্তিয়ে আপোনাক কিছু মৰম চেনেহ কৰাও দেখা যাব। উৎসাহ এওঁলোকৰ আজি দুগুণ বৃদ্ধি পোৱা দেখা যাব, গতিকে সকলো ক্ষেত্ৰতে এওঁলোকক আজি উৎসাহী হৈ পৰা দেখা যাব। আজি কোনো ব্যক্তিৰ সৈতে হয়তো আপোনাৰ ৰোমান্টিক সাক্ষাৎ হ'ব পাৰে, হয়তো কোনো তেনে ব্যক্তিক লগ পাব পাৰে বহুত দিনৰ মূৰত। অৱশ্যে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো সুন্দৰে দেখা পোৱা গৈছে। আজি
পৰিয়ালৰ পৰা অকণমান হয়তো দূৰত থাকিবলগীয়া হ'ব পাৰে, কোনো কোনো কাৰণত হয়তো আপুনি পৰিয়ালৰ পৰা অকণমান দূৰত্ব বজাই ৰাখিবলগীয়া হ'ব পাৰে। আজি এই বিশ্বাসী ব্যক্তিসকলক আধ্যাত্মিকতাৰ প্ৰতিও কিছু গুৰুত্ব দিয়া দেখা যাব। বিবাহিতসকলৰ বাবে দিনটো আজি কিছু সুন্দৰে দেখা পোৱা গৈছে। আজি ঘৰত সুস্বাদু ভোজন আয়োজন হ'ব পাৰে। অৱশ্যে আজি বিবাহিতসকলক খুব সুখী হৈ থকা দেখা যাব। আজি সন্ধিয়াৰ সময়ত ৰেখিৰ ব্যক্তিসকলৰ হয়তো ওচৰলৈ কোনো শুভ সংবাদ আহিব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বিশ্বাসী ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰেখি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব হালধীয়া। মিথুন ৰাশি ব্যক্তিসকলৰ আজি আত্মবিশ্বাস কিছু বৃদ্ধি পোৱা দেখা যাব। কিন্তু আজি হয়তো বন্ধুৱে এনে কোনো ব্যক্তিৰ সৈতে চিনাকি কৰাই দিব পাৰে যি ব্যক্তিগৰাকী লগ পোৱাৰ ফলত নেকি আপোনাৰ কথাসমূহ ভবাৰ নতুবা আপোনাৰ ভৱিষ্যতৰ বাবে চিন্তা কৰাৰ কিছু পৰিৱৰ্তন হ'ব। অৰ্থাৎ তেনে সেই ব্যক্তিগৰাকীক লগ পাই আপোনাৰ আজি কিছু লাভ হ'ব। গতিকে তেনেধৰণৰ কোনো ব্যক্তিক লগ পাব পাৰে। আজি আৰ্থিকভাৱে অকণমান দুৰ্বল যেন অনুভৱ কৰিব পাৰে। পৰ্যাপ্ত পৰিমাণৰ ধন হয়তো আপোনাৰ হাতত নাথাকিব পাৰে। কিন্তু আজি হয়তো পুৰণা কোনো সম্পৰ্ক আজি পুনৰ আজি নতুন হৈ পৰিব পাৰে। তেনেধৰণৰ সম্পৰ্ক আজি নতুনত্ব অহা দেখা যাব। আজি সৰু সুৰাভাৱে ৰেখিৰ ব্যক্তিসকলৰ প্ৰিয়জনৰ সৈতে হয়তো মতভেদ হ'ব পাৰে। কোনো কোনো সময়ত হয়তো বিশেষ কোনো কথাক লৈ হয়তো সৰু সুৰা মতভেদ হ'ব পাৰে। গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি এই ৰাশিৰ ব্যক্তিসকলে অদৰকাৰী কথাসমূহতহে অধিক গুৰুত্ব দিয়া দেখা যাব। গতিকে যিমান পাৰে আপুনি অদৰকাৰী কথাসমূহৰ পৰা অকণমান দূৰত থকাই আপোনাৰ বাবে ভাল হ'ব। কিন্তু দিনটো অকণমান ব্যস্ততাপূৰ্ণভাৱেও পাৰ হোৱা দেখা যাব। আজি হয়তো প্ৰিয়জনক আপুনি পৰ্যাপ্ত সময় দিব নোৱাৰিব পাৰে। কিন্তু সন্ধিয়াৰ সময়ত এই ৰাশি ব্যক্তিসকলে আজি ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো প্লেন বনাব পাৰে। বিশেষকৈ দিনটোৰ শেষৰ ভাগত তেওঁলোকে আজি ক'ৰবালৈ ফুৰিব যোৱাৰ প্লেন বনাব পাৰে। আজি এই ৰাশি ব্যক্তিসকলৰ ভিতৰত থকা প্ৰতিভা আজি কিছু বিকশিত হ'ব, যাৰ বাবে হয়তো তেওঁলোকে আজি সমাজতো কিছু প্ৰতিষ্ঠা লাভ কৰিব পাৰিব। অৱশ্যে আজি বিদ্যাৰ্থীসকলৰ সিমান পঢ়া শুনাত মন নবহিব, অন্য ক্ষেত্ৰত তেওঁলোকৰ আজি মন বহা দেখা যাব। গতিকে বিদ্যাৰ্থীসকলে অকণমান পঢ়া শুনাটো আজি মন দিব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব সোণালী। কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি বুদ্ধিৰ তীব্ৰতা কিছু বৃদ্ধি পাব, যাৰ বাবে এওঁলোকে আজি বুদ্ধিমত্তাৰেহে কামসমূহ কৰা দেখা যাব। অৱশ্যে অকণমান হয়তো দিনটো ব্যস্ততাপূৰ্ণভাৱে পাৰ কৰিবলগীয়া হ'ব পাৰে, যাৰ বাবে অকণমান ভাগৰুৱা যেনো অনুভৱ হ'ব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলে কৰা আজি কঠোৰ পৰিশ্ৰমৰ ফল এওঁলোকে নিশ্চয় আজি লাভ কৰিব। আজি বিত্তীয় ক্ষেত্ৰৰ ফালৰ পৰাও লাভান্বিত হোৱাৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে ক'ৰবাৰ পৰা আজি এই কৰ্কট ৰাশি ব্যক্তিসকলে কিছু ধন লাভ কৰিব। কিন্তু আজি এই কৰ্কট ৰাশি ব্যক্তিসকল সকলোৰে সৈতে হাঁহি ধেমালিৰ মাজেৰে কথা বতৰা পতা দেখা যাব। কিন্তু আজি এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো এওঁলোকে উত্তৰ দায়িত্ব কিছু বৃদ্ধি পাব পাৰে, ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা হওক নতুবা সামাজিক ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ আজি দায়িত্ব কিছু বৃদ্ধি পাব। আজি সমাজত প্ৰতিষ্ঠিত হোৱাৰো খুব সম্ভাৱনা দেখা পোৱা গৈছে। আপুনি নিজৰ প্ৰতিভাৰ বাবে আজি সমাজত প্ৰতিষ্ঠা লাভ কৰিব। কিন্তু এই ব্যক্তিসকলৰ মনত আজি অকণমান ভয় ভাৱ চলি থাকিব পাৰে। গতিকে সেই ভয় ভাৱৰ পৰা আপুনি দূৰত অহাৰ চেষ্টা কৰিব। আজি ঘৰলৈ বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। গতিকে যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ ঘৰলৈ আজি বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। আজি ইয়াৰ উপৰি এইখিনিৰ ব্যক্তিসকলে হয়তো অকণমান মুকলি ঠাইত গৈ সময় পাৰ কৰিব বিচাৰিব পাৰে। গতিকে মুকলি ঠাইত তেওঁলোকে আজি সময় কিছু পাৰ কৰা দেখা যাব। আজি প্ৰিয়জনকো আপুনি খুব ওচৰতে লাভ কৰিব। গতিকে প্ৰিয়জনৰ পৰাও আপুনি আজি খুব সুন্দৰভাৱে তেওঁৰ সৈতে দিনটো পাৰ কৰা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰো পঢ়া শুনাত কিছু সময় মন বহিব, কিন্তু কিছু সময় মন নবহিব পাৰে। অৰ্থাৎ মন অকণমান চঞ্চল হৈ থাকিব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব সেউজীয়া। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্য সুস্থ সবল হৈ থাকিব। গতিকে স্বাস্থ্যৰ বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই। কিন্তু আজি হয়তো যাত্ৰা কৰিবলগীয়া হ'ব পাৰে। গতিকে যদি অধিক যাত্ৰা কৰে তেতিয়াহ'লে হয়তো অকণমান ভাগৰুৱা যেন অনুভৱ
কৰিব পাৰে। তথাপি স্বাস্থ্যৰ কোনো চিন্তা কৰাৰ বিশেষ আৱশ্যকতা নাই। অৱশ্যে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে শিশুৰ ক্ষেত্ৰত হয়তো ধন খৰচ কৰিবলগীয়া হ'ব পাৰে, তেওঁলোকৰ অকণমান খৰচৰ মাত্ৰা কিছু বৃদ্ধি পোৱা দেখা যাব। আজি সমাজৰ কাম কৰিব বিচৰা দেখা যাব এই সিংহৰাশি ব্যক্তিসকলক, বিশেষভাৱে এওঁলোকে আজি সমাজৰ কোনো কাম কৰিব বিচাৰিব পাৰে। আজি সকলো ব্যক্তি আপোনাৰ পিনে কিছু আকৰ্ষিত হৈ পৰাও দেখা যাব, গতিকে নিজৰ ব্যক্তিত্বত আজি তেনে এক ধৰণৰ শক্তি থকা দেখা যাব, যাৰ বাবে অন্য ব্যক্তি অতি সোনকালে আপোনাৰ পিনে আকৰ্ষিত হৈ পৰিব। আজি নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবেও দিনটো খুব শুভ, গতিকে আজিৰ দিনটোত আপুনি প্ৰেমৰ প্ৰস্তাৱ দিব পাৰে। কিন্তু আজি সময়ৰ হয়তো অকণমান অসৎ উপয়োগ হ'ব পাৰে, আপুনি কৰিবলগীয়া কোনো কামো আজি হয়তো ৰৈ যাব পাৰে, নতুবা নকৰিবলগীয়া কোনো কামো হয়তো আজি কৰিবলগীয়া হ'ব পাৰে। কিন্তু আজৰি সময়ত এওঁলোকে সময়ৰ যথেষ্ট সদুপয়োগ কৰা দেখা যাব। ইয়াৰ উপৰিও এই ৰাশি ব্যক্তিসকলে আজি বিশেষকৈ সন্ধিয়াৰ সময়ত প্ৰিয়জনক লগত লৈ ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনা হয়তো কৰিব পাৰে। আজি অৱশ্যে সৰু সুৰাভাৱে প্ৰিয়জনৰ সৈতে বাদ বিবাদৰ সূত্ৰপাত হ'ব পাৰে, কোনো কথাক লৈ হয়তো প্ৰিয়জনৰ সৈতে আজি অকণমান বাদ বিবাদৰ সূত্ৰপাত হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। কিন্তু আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো খুব সুন্দৰেই দেখা পোৱা গৈছে, তেওঁলোকে আজি প্ৰয়োজনীয় ক্ষেত্ৰত বিশেষকৈ নিজৰ প্ৰজেক্টৰ ওপৰত তেওঁলোকে আজি কাম কৰা দেখা যাব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে সিংহৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব গেৰুৱা। কন্যাৰাশি ব্যক্তিসকলে আজি প্ৰেমত আনন্দ লাভ কৰিব, গতিকে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। কিন্তু আজি এই ৰাশি ব্যক্তিসকলে হয়তো অকণমান নিজৰ জীৱনক লৈ হয়তো অকণমান দুখী যেন অনুভৱ কৰিব পাৰে, হয়তো মনত আজি বিভিন্ন ধৰণৰ চিন্তা চলি থাকিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে অধিক চিন্তা কৰি থাকিলে হয়তো আপোনাৰ স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে, গতিকে অধিক চিন্তা কৰি নাথাকিব। কিন্তু এই ৰাশি ব্যক্তিসকলে আজি হয়তো পৰিয়ালৰ কোনো আপত্তি পূৰণ কৰিবলগীয়া হ'ব পাৰে, হয়তো পৰিয়ালৰ বাবে আজি আপুনি বজাৰ কৰি দিবলগীয়াও হ'ব পাৰে। আজি বিশেষকৈ বিবাহিত ব্যক্তিসকলৰ বাবে দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে, তেওঁলোকে আজি যদিও খৰচ কিছু বৃদ্ধি পাব তেওঁলোকৰ, কিন্তু নিজৰ ঘৰুৱা ক্ষেত্ৰতহে তেওঁলোকে আজি খৰচ কৰা দেখা যাব। আজি স্বাস্থ্যৰ ওপৰত অকণমান গুৰুত্ব ৰখাৰ আৱশ্যকতা আছে, স্বাস্থ্যৰ ক্ষেত্ৰত কিছু ধন খৰচ হ'ব পাৰে। আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা এই ব্যক্তিসকলে কিছু প্ৰশংসা লাভৰ যোগ দেখা পোৱা গৈছে, কৰ্মক্ষেত্ৰত হয়তো আপোনাক কোনো ব্যক্তিয়ে প্ৰশংসা কৰিব পাৰে। কিন্তু এই যিসকল অকণমান বয়সস্থ ব্যক্তি আছে তেওঁলোকে কোনো পুৰণা বন্ধুক বহুদিনৰ মূৰত হয়তো আজি লগ পাব পাৰে। আজি শিশুসকলৰ কিছু খেলা ধূলাতহে অংশগ্ৰহণ কৰা দেখা যাব, তেওঁলোকৰ আজি পঢ়া শুনাৰ বিপৰীতে তেওঁলোকে খেলা ধূলাত কিছু তেওঁলোকৰ ৰুচি বৃদ্ধি পোৱা দেখা যাব। আৰু এই ৰাশিৰ ব্যক্তিসকলৰ আজি হয়তো অকণমান অতি সোনকালে খং বৃদ্ধি পাব পাৰে, কোনো ব্যক্তি অকণমান কোনো কথা কৈ দিলে হয়তো তেওঁলোকৰ আজি খং উঠিব পাৰে, গতিকে যিমান পাৰে নিজৰ খং নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। আজি ব্যৱসায়তো কিছু উন্নতিৰ যোগ দেখা পোৱা গৈছে, যিসকল ব্যৱসায়ী আছে তেওঁলোকে বিশেষভাৱে আজি ব্যৱসায়ক আৰু আগুৱাই নিয়াৰ চেষ্টা কৰা দেখা যাব, গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব কমলা। তুলাৰাশি ব্যক্তিসকলৰ আজি জ্ঞান কিছু বৃদ্ধি পাব, এওঁলোকে আজি ভাল ভাল কথাসমূহ শিকাৰ প্ৰতি কিছু গুৰুত্ব দিয়া দেখা যাব, অৱশ্যে কিছু পৰিমাণে সেই ক্ষেত্ৰত সক্ষমো হ'ব পাৰিব। কিন্তু এই ৰাশি ব্যক্তিসকলে যদি দীৰ্ঘকালীনভাৱে ক'ৰবাত ধন সঞ্চিত কৰি ৰাখি থৈ দিছিল তেতিয়াহ'লে সেই সঞ্চিত ধনে আজি আপোনাক কিছু উপকাৰ কৰিব পাৰে। আজি সকলোৰে সৈতে হাঁহি ধেমালিৰ মাজেৰে কথা বতৰা পতা দেখা যাব, যাৰ বাবে এই তুলাৰাশি ব্যক্তিসকলৰ আজি লোকপ্ৰিয়তাও কিছু বৃদ্ধি পাব। আজি প্ৰিয়জনৰ সৈতে বহু সময় ধৰি হয়তো কথা বতৰা পাতি থাকিব পাৰে, গতিকে প্ৰিয় ব্যক্তিৰ সৈতে আজি দিনটোৰ অধিক সময় পাৰ কৰা দেখা যাব। আজি সন্ধিয়াৰ সময়লৈ এই ৰাশি ব্যক্তিসকলৰ ঘৰৰ হয়তো কোনো ওচৰ সম্পৰ্কীয় ব্যক্তিৰ আগমন হ'ব পাৰে, নতুবা কোনো আলহীৰো হয়তো আগমন ঘটিব পাৰে। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি আনক যদি কোনো বস্তু উভতাই দিবলগীয়া আছিল তেতিয়াহ'লে আজিৰ দিনটোত আপুনি উভতাই দিয়াৰ চেষ্টা কৰক, কিয়নো হয়তো অনাগত দিনত আপুনি সেই বস্তু উভতাই দিবলগীয়া হ'ব পাৰে। অৱশ্যে আজি বিবাহিতসকলৰ বাবেও দিনটো খুব সুন্দৰ
দেখা পোৱা গৈছে। এওঁলোকে আজি মন পচন্দৰ কামহে কৰা দেখা যাব। বিশেষকৈ এই তুলাৰাশি ব্যক্তিসকলে আজি অদৰকাৰী ক্ষেত্ৰত এওঁলোকে আগবঢ়া দেখা নাযাব, মন পচন্দৰ কামৰ ক্ষেত্ৰতহে এওঁলোকক আজি আগবঢ়া দেখা যাব। আজি সুস্বাদু ভোজন গ্ৰহণ কৰাৰো সুবিধা লাভ কৰিব পাৰে। আৰু এওঁলোকে আজি হয়তো নিজৰ বাবে কোনো প্ৰয়োজনীয় বস্ত্ৰ ক্ৰয় কৰিব বিচাৰিব পাৰে। হয়তো সাজ পোছাকেই হওক নতুবা যিকোনো নিজৰ প্ৰয়োজনীয় কাপোৰ কানি হয়তো এওঁলোকে আজি ক্ৰয় কৰিব বিচাৰিব পাৰে। আজি বিদ্যাৰ্থীসকলৰ পঢ়া শুনাত সিমান মন নবহিব, কিয়নো আজি পঢ়া শুনাৰ বিপৰীতে এওঁলোকৰ অন্য ক্ষেত্ৰতহে কিছু মন যোৱা দেখা যাব। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেন এই তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এইৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব মতিয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি মনোভাৱ কিছু উন্নতি হোৱা দেখা যাব। অৱশ্যে আজি প্ৰিয়জনৰ পৰা যথেষ্ট সুখী যেন অনুভৱ কৰিব, কিন্তু আজি এই ৰাশি ব্যক্তিসকলে হয়তো অকণমান কিছু এওঁলোকৰ খৰচ বৃদ্ধি পাব পাৰে। এওঁলোকৰ উপাৰ্জনতকৈ আজি খৰচৰ মাত্ৰা বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে। আজি বন্ধু নতুবা কোনো সম্পৰ্কীয় ব্যক্তিৰ সহায়ত এই ৰাশি ব্যক্তিসকলে যিকোনো ক্ষেত্ৰত আগুৱাই যোৱাৰ ক্ষেত্ৰত বন্ধু নতুবা আজি অকণমান সম্পৰ্কীয় ব্যক্তিৰ পৰা হয়তো আপুনি সহায় লাভ কৰিব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলে আজি যোগ্য ব্যক্তিক লাভ কৰিব। প্ৰেম সম্পৰ্কত আপুনি যোগ্য ব্যক্তিক লাভ কৰাৰ যোগ দেখা পোৱা গৈছে। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে ক'ৰবাৰ পৰা পুৰস্কাৰ লাভ কৰাৰো সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে হয়তো কোনো ক্ষেত্ৰত আপুনি পুৰস্কাৰ লাভ কৰিব পাৰে। আজি ছ'চিয়েল মিডিয়াত অধিক ব্যস্ত থকা দেখা যাব বৃশ্চিক ৰাশিৰ ব্যক্তিসকলক। হয়তো এওঁলোকৰ আজি পঢ়া শুনাত সিমান মন নবসিব পাৰে, যাৰ বাবে এওঁলোকে অন্য ক্ষেত্ৰতহে আজি দিনটো অধিক সময় পাৰ কৰা দেখা যাব। বিবাহিতসকলৰ বাবে আজি হয়তো প্ৰিয়জনে অকণমান খং কৰি থাকিব পাৰে আপোনাক, গতিকে সম্পৰ্কৰ ক্ষেত্ৰত পাৰিলে অকণমান গুৰুত্ব দিব। কিন্তু সন্ধিয়াৰ সময়লৈ আজি এই বৃশ্চিক ৰাশি ব্যক্তিসকলে ক'ৰবাৰ পৰা কোনো ভাল খবৰ হয়তো লাভ কৰিব পাৰে। আজি সুস্বাদু ভোজন আয়োজনৰ আপোনাৰ ঘৰত যোগ দেখা পোৱা গৈছে, গতিকে ঘৰত হয়তো আজি সুস্বাদু ভোজন আয়োজিত হ'ব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব সেউজীয়া। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি অকণমান পৰিশ্ৰম কিছু বৃদ্ধি পাব, কিন্তু দীঘলীয়া সময়ৰ পৰা যদি আপুনি ভাগৰুৱা যেন অনুভৱ কৰি আছিল নতুবা যদি আজৰি সময় লাভ কৰা নাছিল, কিন্তু আজি আজৰি সময় লাভ কৰিব। আজি অৱশ্যে ৰাশি ব্যক্তিসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰতে হওক নতুবা ব্যক্তিগত ক্ষেত্ৰতে হয়তো আজি অকণমান পৰিৱৰ্তন হ'ব পাৰে। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে আজি বিগত দিনত যদি ক'ৰবাৰ পৰা পাবলগীয়া ধন আছিল সেই ধন হয়তো উভতাই পাব পাৰে, গতিকে ধন ক'ৰবাৰ পৰা পোৱাৰো আজি যোগ দেখা পোৱা গৈছে। বন্ধুৰ সৈতে আজি দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব। আজি অৱশ্যে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো সুন্দৰে দেখা পোৱা গৈছে। হয়তো প্ৰিয়জনৰ পৰা আপুনি কোনো উপহাৰ লাভ কৰিব পাৰে। আজি কৰ্মক্ষেত্ৰত ৰাশি ব্যক্তিসকলে আজি বিগত দিনত কৰিব থৈ দিয়া কোনো কাম অৰ্থাৎ আধৰুৱা কাম হয়তো আজি কৰিবলগীয়া হ'ব পাৰে, কিন্তু আজৰি সময়ত তেওঁলোকে আজি নিজৰ প্ৰয়োজনীয় কামহে কৰা দেখা যাব। আজি বিশেষকৈ এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো প্ৰিয়জনৰ পৰা অকণমান হয়তো অকণমান বেয়াকৈ কোনো কথা শুনিবলগীয়া হ'ব পাৰে, কিয়নো আজি প্ৰিয়জনক খঙাল হৈ থকা দেখা যাব। আজি অকলশৰীয়াভাৱে এই ৰাশিৰ ব্যক্তিসকলে হয়তো থকাত কিছু অসুবিধাও হ'ব পাৰে, কিয়নো আজি এওঁলোকে সমাজৰ মাজত থাকিব বিচৰা দেখা যাব। সমাজৰ ব্যক্তি বহু ব্যক্তিৰ মাজত থাকিহে এওঁলোকে আজি ভাল পাব। আজি দিনটোৰ এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে সৰু সুৰাভাৱে যাত্ৰাও কৰিবলগীয়া হ'ব পাৰে, বিশেষকৈ দিনটোৰ শেষৰ ভাগত তেওঁলোকৰ আজি যাত্ৰাৰ যোগ দেখা পোৱা গৈছে। আজি অৱশ্যে ব্যৱসায়তো কিছু উন্নতি কৰিব পাৰিব, কিন্তু ব্যৱসায়ত আজি এই ৰাশি ব্যক্তিসকলে অধিক ধন ইনভেষ্ট নকৰাই আপোনাৰ বাবে ভাল হ'ব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব বগা। এইবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশি ব্যক্তিসকলক আজি অকণমান ব্যস্ততাপূৰ্ণভাৱে জীৱন যাপন কৰা দেখা যাব। এওঁলোক আজি খুব ব্যস্ত হৈ থকা দেখা যাব, কিন্তু আজি এই মকৰ ৰাশিৰ ব্যক্তিসকল বিশেষভাৱে স্পষ্টবাদী হৈ পৰা দেখা যাব, যাৰ বাবে এওঁলোকে হয়তো অন্য কোনো ব্যক্তি আপোনাক বেয়া পাবও পাৰে, কিন্তু আজি
নিৰ্ভয়ভাৱে আৰু স্পষ্টভাৱে এওঁলোকে যিকোনো ক্ষেত্ৰত আগবঢ়া দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি খৰচো অকণমান বৃদ্ধি পাব পাৰে। বিশেষকৈ এই ৰাশিৰ ব্যক্তিসকলৰ আজি ঘৰুৱা ক্ষেত্ৰত খৰচ বৃদ্ধি পাব পাৰে। ব্যক্তিগত ক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলক আজি উদাৰ হৈ পৰা দেখা যাব। এওঁলোকে আজি দান পুণ্যও কৰিব বিচাৰিব পাৰে, কিন্তু আজি নিজক ক্ষত নিয়ন্ত্ৰণ কৰিব নোৱাৰিব পাৰে। আজি খং অকণমান বৃদ্ধি পোৱা দেখা যাব এই মকৰ ৰাশিৰ ব্যক্তিসকলক। গতিকে অকণমান খং নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি অকণমান মধ্যমভাৱে পাৰ হ'ব, কিয়নো আজি প্ৰিয়জনৰ পৰা আপুনি হয়তো সম্পূৰ্ণ ছাপৰ্ট লাভ নকৰিব পাৰে। অৰ্থাৎ আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো সিমান শুভ নহয়। আজি প্ৰভাৱশালী কোনো ব্যক্তিৰ সৈতে হয়তো যোগাযোগত আহিব পাৰে এই মকৰ ৰাশিৰ ব্যক্তিসকলক। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি সৰু সুৰা বাদ বিবাদৰো সূত্ৰপাত হোৱা দেখা যাব। কোনো ব্যক্তিৰ সৈতে হয়তো সৰু সুৰা বাদ বিবাদো হ'ব পাৰে, কিন্তু আজি বন্ধুৰ সৈতে এওঁলোকে আজি যদি অকলশৰীয়া যেন অনুভৱ কৰে তেতিয়াহ'লে এওঁলোকে আজি বন্ধুৰ সৈতে সময় পাৰ কৰা দেখা যাব। আজি বিশেষকৈ এই ৰাশি ব্যক্তিসকলে যদি ক'ৰবাত ধন ইনভেষ্ট কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আজিৰ দিনটোত আপুনি কৰিব পাৰে, তাৰ বাবে দিনটো খুব শুভ। আজি অৱশ্যে ঘৰলৈ বিবাহৰ প্ৰস্তাৱ অহাৰো যোগ দেখা পোৱা গৈছে। গতিকে যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ ঘৰলৈ হয়তো আজি বিবাহৰ প্ৰস্তাৱ আহিব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব ৰূপালী। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলে আজি পাৰিলে হাঁহি ধেমালিৰ মাজেৰে দিনটো পাৰ কৰাৰ চেষ্টা কৰিব। তেনে কৰিলে আপুনি সকলো সমস্যাৰ সমাধানৰ পথ বিচাৰি পাব। কিন্তু এই ৰাশি ব্যক্তিসকলে আজি বিশেষকৈ ধন কেনেদৰে সঞ্চিত কৰিব লাগে সেই ক্ষেত্ৰতহে আজি অধিক গুৰুত্ব দিয়া দেখা যাব। গতিকে ধন সঞ্চিত কৰাক লৈ আজি এওঁলোকক অধিক গুৰুত্ব দিয়া দেখা যাব। কিন্তু হয়তো এই ৰাশি ব্যক্তিসকলে আজি ধন সঞ্চিতও কৰিব পাৰিব। আজি ক'ৰবাৰ পৰা কোনো ক্ষেত্ৰত বিশেষকৈ চিঠি নতুবা ইমেইলৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলে হয়তো কোনো সংবাদ লাভ কৰিব পাৰে। খুব শুভ সংবাদ আজি ক'ৰবাৰ পৰা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি বিশেষকৈ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত প্ৰিয়জনৰ হয়তো অকণমান স্বাস্থ্যৰ অৱনতি হ'ব পাৰে, গতিকে সেই ক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ দিনটো কিছু মধ্যম দেখা পোৱা গৈছে। আজি আনক আপুনি মনৰ কথা খুলি ক'ব বিচৰা দেখা যাব, গতিকে মনৰ কথা আনৰ আগত ক'বলৈ আজি খুব আগ্ৰহী হৈ পৰা দেখা যাব এই কুম্ভ ৰাশি ব্যক্তিসকলক। কিন্তু আজি আপোনাৰ হয়তো বিশেষকৈ প্ৰিয়জনৰ অকণমান হয়তো স্বাস্থ্যৰ প্ৰভাৱ পৰিব পাৰে, স্বাস্থ্যত হয়তো অকণমান কিছু প্ৰভাৱ পৰিব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। কিন্তু আজি ৰাশি ব্যক্তিসকলে ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰাও কোনো ছাৰপ্ৰাইজ লাভ কৰিব পাৰে। গতিকে আজি ঘৰৰ পৰাও হয়তো কোনো উপহাৰেই হওক নতুবা তেনেধৰণৰ কোনো ছাৰপ্ৰাইজ আজি লাভ কৰিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলৰ দিনটো কিছু ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে, বিশেষকৈ দিনটোৰ শেষৰ ভাগত তেওঁলোকৰ অকণমান ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে। কিন্তু আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো খুব শুভ দেখা পোৱা গৈছে। তেওঁলোকে আজি লিখা পঢ়াত বিশেষভাৱে মন দিব পাৰিব, গতিকে আজি বিদ্যাৰ্থীসকলৰ বাবে খুব সুন্দৰভাৱে দিনটো পাৰ হ'ব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ৰঙা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ আজি কামৰ প্ৰকোপ অকণমান বৃদ্ধি পাব পাৰে, বিশেষকৈ ঘৰুৱা ক্ষেত্ৰত হয়তো আপোনাৰ অকণমান কামৰ প্ৰকোপ আজি বৃদ্ধি পাব পাৰে। কিন্তু দীঘলীয়াভাৱে যদি এই ৰাশি ব্যক্তিসকলে ক'ৰবাত ধন ইনভেষ্ট কৰি থৈ দিছিল তেতিয়াহ'লে আজি সেই ক্ষেত্ৰৰ ফালৰ পৰা আপুনি ধন লাভৰ যোগ দেখা পোৱা গৈছে। আজি পৰিয়ালৰ সদস্যসকলৰ সৈতে দিনটো আপোনাৰ খুব সুন্দৰভাৱে পাৰ হ'ব, হাঁহি ধেমালিৰ মাজে আজি দিনটো পাৰ হোৱা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলে কোনো প্ৰিয় ব্যক্তিৰ পৰা হয়তো উপহাৰ লাভ কৰিব পাৰে, গতিকে আজি উপহাৰ লাভৰ যোগো কিছু দেখা পোৱা গৈছে। আজি এই ৰাশি ব্যক্তিসকলে বিভিন্ন কাৰণত আজি খুব সুখী যেন অনুভৱ কৰিব, গতিকে আজি কেইবাটাও দিশৰ পৰা আপুনি সুখ লাভ কৰিব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আনৰ পৰা সহায় সহযোগিতা লাভ কৰিব। প্ৰয়োজনীয় সময়ত যদি আপোনাৰ সহায়ৰ প্ৰয়োজন হয় তেতিয়াহ'লে অন্য ব্যক্তি আপোনাক সহায় কৰা দেখা যাব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে কিছু অৱশ্যে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ বাবে দিনটো সিমান শুভ নহয়, কিয়নো হয়তো প্ৰিয়জনে আপোনাক আজি অতি খং কৰি থাকিব পাৰে, গতিকে অকণমান
বিবাহিত সকলে কিছু গুরুত্ব রাখব, আজি সর সুরাভাবে ব্যবসায়ত কিছু উন্নতির যোগ দেখা পাওয়া গেছে। কিন্তু এই রাশির যখন বিদ্যার্থী আছে আজি পড়া শুনাত খুব মন বহিব, অন্য দিনের তুলনায় আজি পড়া শুনাত কিছু গুরুত্ব দিয়া দেখা যাব। খুব আজি প্রজেক্ট নতুবা স্কুলের কাম কাজের উপর আজি অধিক গুরুত্ব দিয়া দেখা যাব। কিন্তু আজি সর সুরাভাবে এই রাশি ব্যক্তিসকলের যাত্রারও যোগ দেখা পাওয়া গেছে। গতি দিনটোর কোনোবা নহয় কোনোবা সময়ত হয়তো সর সুরা যাত্রা করবলিয়া হব পারে। আর আশা করছো বাকি ক্ষেত্র সমূহর ফলেরপরও যে মীন রাশি ব্যক্তিসকলের দিনটি শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব এই রাশি ব্যক্তিসকলের বাবে নৌ আর শুভ রং হব বগা। ভিডিওটি শেষলক চাই থাকার অশেষ ধন্যবাদ। আশা করছো দিনটি সকলের শুভ আর মঙ্গলময় হয়ে পড়ক। তারই কামনার ভিডিওটি আজির সামরণি মাইছো। ধন্যবাদ।